বর্তমান স্যারে কোনো কথা নাই বতৰা নাই অবদ্য আমি ডাইৰেক্ট ক্লাছত সোমাইছে ইউনিফৰ্ম পিন্ধা নিপিন্ধা যাতাস যোনটো ল'ৰা গুলিয়াইছে তেওঁ ডাইৰেক্ট মাৰপিটো কৰিছে অলপ চলপকে গতিয়া মামে ক্লাছৰ পৰা উলিয়াই দিছে তেওঁ কিছুমান ইউনিফৰ্ম পিন্ধা ল'ৰা গুলিয়াইছে কিন্তু নিপিন্ধা ল'ৰা গুলিয়াইছে কেছটো তেওঁ জানিব লাগে যে কোনটো ল'ৰা গুলিয়াব লাগে নালাগে নজনাকে কেছটো তেনেকৈ উলিয়াব নালাগে মোৰ প্ৰিন্সিপাল ছাৰ ৰেকৰ্ডিং আছে তোমাৰ 15 জুনৰ পৰা এই 11ৰ মানে নতুন ক্লাছসমূহ আৰম্ভ হৈছে আৰু সেইদিনাখনে আমি ক্লাছে ক্লাছে গৈ আমি স্কুলৰ আভ্যন্তৰীণ যিখিনি আইন শৃংখলা আছে বিশেষত প্ৰধান কথাটো হ'ল আমাৰ ইউনিফৰ্ম ইউনিফৰ্ম আমাৰ স্কাই ব্লু শ্বাৰ্ট আৰু নেভি ব্লু পেণ্ট আজিকালি ল'ৰাবোৰে প্ৰায় হেৰি হয় এই জিন্স পেণ্ট পিন্ধে তাৰপিছত আমি এবেগলৈ মানে এলাউ কৰিছোঁ যে যদি প্লেইন জিন্স নেভি ব্লু কালাৰ হয় তেতিয়াহ'লে তেওঁলোকক এলাউ কৰিম কিন্তু সেই 10-12টা পকেট আৰু ফেডেড জিন্স আমি কোনো পৰিস্থিতিতে এলাউ নকৰোঁ এইটো আমাৰ পৰম্পৰাগত এটা কথা আছে যিটো আমাৰ ইউনিফৰ্ম ইউনিফৰ্মটো আমি কোনো পৰিস্থিতিতে বেক কৰিবলৈ দিব নোৱাৰোঁ 18 তাৰিখে আমাৰ নৱাগত আদৰণি হৈছে নৱাগত আদৰণিৰ ওপৰত আমি প্ৰত্যেকে তেনেকৈ তেওঁলোকক কৰ্মপৰকে বুজাই দিছোঁ কিন্তু আজি আহি দেখিছোঁ যে এটা ক্লাছত তেনেকুৱা ইউনিফৰ্ম বেক হৈছে তাৰপৰা এটা ক্লাছৰ ল'ৰা যেতিয়া উলিয়াই দিবলগীয়া পৰিস্থিতি মই এই গোটেই কৰ্তৃত্বটো আমাৰ ক্লাছ টিচাৰসকলক দিছোঁ যে ইউনিফৰ্ম বেক কৰি অহা ল'ৰাক মানে ইমিডিয়েট ক্লাছৰ পৰা আউট কৰি দিব গতিকে এটা ক্লাছৰ পৰা যেতিয়া আউট কৰি দিলে তেতিয়া বাকীকেইটা ক্লাছত বাকী টিচাৰসকলে কি কৈছে মই ক'ব নাজানো কিন্তু মই নিজেই মানে তাত গৈ তেওঁলোকক চাবগৈলগীয়া হ'ল চাই গৈ দেখিলোঁ যে ভালেমানে মানে ইউনিফৰ্ম বেক কৰি আহিছে কিন্তু এনেকুৱা আইন শৃংখলাজনীয় পৰিস্থিতিত মই তেওঁলোকক ছাছপেণ্ড কৰিব লাগে ছাছপেণ্ড কৰিবলগীয়া পৰিস্থিতিলৈ মই যোৱা নাই আজি প্ৰথম দিনৰ কাৰণে তেওঁলোকক ৱাৰ্ণিং দিছোঁ আৰু চিম্পলি ক্লাছৰ পৰা আজিৰ দিনটোৰ কাৰণে ক্লাছৰ পৰা মানে বহিষ্কাৰ কৰিছোঁ কাইলৈ পৰা তেওঁলোকে আহিব পাৰিব যদিহে তেওঁলোকে ফুল ইউনিফৰ্মত আহে অন্য কথাটো নাই কিন্তু এতিয়া কথা কিন্তু আনৰ কথা নুশুনে মই যেতিয়া তেওঁলোকক গেটৰ বাহিৰলৈ খেদাই মেলি গেট লক কৰি দিলোঁ গেট লক কৰি দিয়াৰ পাছত বাহিৰত মানে চেঁৰ বাখৰ ৰছ লৈ দিয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে ইতিমধ্যে আমাৰ মানে যোৱা 21 জুনৰ পৰা হাইস্কুল ছেকশ্যনৰ ক্লাছ 6 to 10 সমূহীয়া পৰীক্ষা চলি আছে গতিকে পৰীক্ষা চলি থকা অৱস্থাত এটা আনুলি মানে হুলস্থুলীয়া পৰিৱেশ এটা সৃষ্টি হৈছে গতিকে মই পুলিচ মাতিবলৈ বাধ্য হ'লোঁ পুলিচে কৈছে বোলে আপোনালোকৰ এইটো আভ্যন্তৰীণ বিষয় হয় এইটোতো কথা মই তেখেতলোকক বুজাই কৈছোঁ যে আপোনালোকে স্কুল কম্পাউণ্ডৰ ভিতৰত মানে দি হৈছে কিন্তু হুলস্থুলটো স্কুল কম্পাউণ্ডৰ ভিতৰত হোৱা নাই স্কুলৰ বাহিৰতহে হৈ আছে মই ইতিমধ্যে সিহঁতি বাহিৰলৈ উলিয়াই পঠাই দিছোঁ আৰু সিহঁতি বাহিৰত হুলস্থুল কৈ আছে প্লিজ কাইণ্ডলি এচিষ্ট মি হেল্প মি এই আইন শৃংখলা পৰিস্থিতি আপোনালোকে মানে অন্য হেৰি কৰিব নালাগে তেওঁলোকক বুজাই বঢ়াই পঠাই দিয়ক মোৰ লগত ডাইৰেক্ট হেৰিটো হৈছে মোৰ কথা নামানিব পাৰি